বন্ধুসকল, মোৰ অইলত চাকৰি কিয় নহ'লে মই আপোনালোকক আজি জনাম। মোৰ অইলত চাকৰি কিয় নহ'লে, যিহেতু মই যি এক্সাম হৈছিলে এক্সামত পাছ কৰি চিলেকশ্যন হৈও মোৰ মেডিকেল হ'ল। মেডিকেল হোৱাৰ পিছতে আৰু ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ল ফাৰ্ষ্ট টাইম, তাৰপিছত মেডিকেল হ'ল। মেডিকেল হোৱাৰ পিছতো মোৰ চাকৰি কেঞ্চেল হৈ গ'ল। বন্ধুসকল, আজি গোটেইখিনি সম্পূৰ্ণকৈ আপোনালোকক জনাম কিহৰ কাৰণে এইখিনি হ'ল। যেতিয়া পোষ্ট আছিলে আপোনালোকৰ 535টা পোষ্ট আপোনালোকৰ 21 চনতে ওলাইছিলে পোষ্ট। জানুৱাৰী মাহত এক্সাম হৈছিলে, মই এক্সাম দিছিলোঁ। এক্সাম ভাল হ'ল, ঠিকেই গ'ল, এক্সাম ঠিকেই গ'ল, এক্সামো ভাল হ'ল। মই আপোনালোকক দেখাই আছোঁ, আপোনালোকে চাই থাকক। ইয়াত চিলেকশ্যনো আপোনালোকৰ যি ৰিজাল্ট আছিলে, ৰিজাল্টৰ PDFটো আৰু মোৰ এডমিশ্যনৰ PDFটো মই আপোনালোকক দেখাই আছোঁ। মোৰ যি মাৰ্কছ আছিলে, মাৰ্কছৰ সেইখনো আছিলে, এটা ডিলেট হৈ গ'ল, বহুত দিন হ'লতো। ভিডিঅ'টো বহুত দিনৰ পিছত বনাইছোঁ, যিহেতু তেতিয়া বনোৱা নহ'লে, বনাইছিলোঁ হ'লেও দিবলৈ মন নগ'লে, যিহেতু মন বেয়া হৈছিলে তেতিয়া। ঠিক কথাটো মানে এনেকুৱা আছিলে, মই আছিলোঁ PWD, মানে হেণ্ডিকেপ্টৰ আছিলোঁ, হেণ্ডিকেপ্টৰ কেটেগৰী C আছিলোঁ। তাৰপিছতে মোৰ এটা ভুল হৈ গ'ল, ভুলটো মোৰেই হয়, যিহেতু যি মোৰ কেটেগৰী C আছিলে, মই যেতিয়া এপ্লিকেশ্যন কৰিছিলোঁ, এপ্লিকেশ্যন ফৰ্মখনত মোৰ কেটেগৰী B গ'ল। ঠিক মই ধৰিব পৰা নাছিলোঁ যে এনেকুৱা ধৰণৰ কিবা এটা হ'ব বুলি। আৰু সেই কেটেগৰীটোৰ বিষয়ে মানে বহুতে নাজানে। আৰু বন্ধুসকল, আপোনালোকক এটা কথা কওঁ যে কি, আপোনালোকে যদি কিবা এখন এপ্লিকেশ্যন কৰিছে, আপোনালোকে ভালদৰে চাই চিতি কৰিব। যিহেতু মই পাই থৈছোঁ, মই মোৰ অভিজ্ঞতাৰ ফালৰ পৰা আপোনালোকক কথাটো কৈছোঁ, যেতিয়া এপ্লিকেশ্যনখন ফৰ্ম ফিল আপ কৰিব, আপোনালোকে ভালদৰে চাই ল'ব। যিহেতু আপোনালোকে যদি ওচৰৰ সংবাদ অৰুণোদয় কেন্দ্ৰত গৈ যদি আপোনালোকে কৰিব বিচাৰে, তেতিয়াও আপোনালোকে নিজে হ'লেও চাব আপোনালোকৰ ভালকৈ। যেতিয়া ফৰ্মখন ফিল আপ কৰিব, ফৰ্মখনটোৰ পিছত আপোনালোকে যিখন ফৰ্ম দিছিলে, এপ্লিকেশ্যন ফৰ্মখন আপোনালোকক প্ৰিণ্ট আউট কৰি দিয়ে, সেইখন আপোনালোকে ভালদৰে চাই ল'ব। প্ৰিণ্ট আউটখন যদি ভুল হৈছে, আকৌ এবাৰ আপোনালোকে এপ্লাই কৰিব পাৰিব। এপ্লাই কৰিব তাত আপোনালোকে অকল মাত্ৰ নাম্বাৰটো বা তেনেকুৱা ইমেইলটো চেঞ্জ কৰিলে আকৌ আপোনালোকে এপ্লাই কৰিব পাৰিব। গতিকে আপোনালোকে ভালদৰে চাই ল'ব এপ্লিকেশ্যন ফৰ্মখন। আৰু মই আছিলোঁ টেকনিকেল পোষ্টৰ, মই ITI আছিলোঁ, ITI ডিজেল মেকানিক ট্ৰেড আছিলে মোৰ। তেতিয়া ডিজেল মেকানিকৰ পোষ্ট ওলাইছিলে অইলত আপোনালোকৰ 97টা পোষ্ট ওলাইছিলে। আৰু চাকৰিটো যোৱাৰ ক্ষেত্ৰত অইল ইণ্ডিয়া লিমিটেডৰ অকণো দোষ নাই, মই সেইটো ক'ম, মোৰে নিজৰে দোষ। যিহেতু মোৰ যি কেটেগৰী আছিলে PWD কেটেগৰী C আছিলে, আৰু মই মানে বিট চিলেক্ট হৈ গ'লোঁ। আৰু তাতে মানে মোৰ হয়তো এপ্লিকেশ্যন ফৰ্মখনো মই পিছত বিচাৰি নাপালোঁ, এপ্লিকেশ্যনতো হয়তো মোৰ ভুল হ'ব পাৰে, যিহেতু এনেকুৱা PWD মানে কেণ্ডিডেটৰ এনেকুৱা এটা মানে এনেকুৱাবোৰ কেটেগৰী থাকে, যিহেতু A কেটেগৰীত অলপ কম নাম্বাৰ পাব লাগে, B কেটেগৰীত তাতকৈ অলপ বেছি, তাৰপিছত C কেটেগৰীত তাতকৈ অলপ বেছি নাম্বাৰ পাব লাগে। মোৰ জাষ্ট অলপ নাম্বাৰ কমি গ'ল, সেইটো কাৰণে মই C কেটেগৰী, যদিও মোৰ নাম্বাৰ অলপ বেছি পালোঁহেঁতেন, B কেটেগৰীত চিলেক্ট হৈছিলোঁ যদিও, কিন্তু C কেটেগৰীলৈ তেতিয়া তেওঁলোকে ট্ৰেঞ্চফাৰ কৰিব পাৰিলে হয় চাগে। তেনেকুৱা ধৰণৰ মোৰ মেইল আহিছিলে, যিমানখিনি হ'ল মোৰ অইলৰ সকলোখিনি মেইলে আহিছিলে এক্সামৰ কাৰণে, এক্সাম চৰি ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে মেইল আহিছিলে, তাৰপিছতে মেডিকেলৰ কাৰণে মেইল আহিলে, তাৰপিছতে এইখিনি এইটো মেইল দি একেবাৰে শেষত গোটেই লগৰখিনি যিখিনি একেলগে মানে পাইছিলে জইন হৈ গ'ল। তাৰপিছত মোৰ পিছত এনেকুৱা মেইল আহিলে, এনেধৰণৰ এনেকুৱা এনেকুৱা কথা বুলি মানে ভালদৰে লিখি দিছে। তাৰপৰা মই ভাবিলোঁ, মই তেতিয়ালৈকে গম পোৱা নাছিলোঁ যে এনেধৰণৰ কথা হ'ব পাৰে বুলি বা কেটেগৰী ৱাইজ এনেকুৱা থাকিব পাৰে বুলি, পিছত গম পালোঁ এনেকুৱা হ'ল বুলি। গতিকে বন্ধুসকল, আপোনালোকলৈ এইটো সতৰ্কবাণী, মানে আপোনালোকে চাই ল'ব আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন। বেলেগ ভুল হ'লে একো নধৰে, কিবা বিশেষ আপোনাৰ দেউতা নাম বা মাৰ নাম ভুল হ'লে আপোনালোকে লাষ্টত কৰিবিট কৰিব লাগে, তেতিয়া ভাল হৈ যায়, ইমানো ভয় খাবলগীয়া একো নহয়। কিন্তু এনেধৰণৰ কিছুমান প্ৰব্লেম মানে ফেচ কৰিবলগীয়া হয়, এনেকুৱা প্ৰব্লেম হ'লে অলপ দিগদাৰ হয় তেওঁলোকৰ বাবে। গতিকে আকৌ এক্সাম দিম, এক্সাম আহি আছে, বৰ্তমানো এক্সাম আহি আছে অইল ইণ্ডিয়াত, যিহেতু পোষ্ট ওলাইছে 187টা পোষ্ট। তাতে ডিজেল মেকানিকৰ আছে 54টা পোষ্ট আছে, যিসকলে চাইছে গম পায় আৰু, যিসকলে দিব। আৰু আপোনালোকৰ ডিজেল মেকানিকৰ যদি কিবা ভিডিঅ' আপোনালোকক দৰকাৰ, আপোনালোকে কমেণ্ট কৰিব পাৰে, মই দিবলৈ চেষ্টা কৰিম। এনেকুৱাই অইল ইণ্ডিয়া লিমিটেড, তেনেকুৱাই, তাত কোনো বেয়া বা ঘোচ ঘাচৰ কোনো কথা নাহে। অইল ইণ্ডিয়া লিমিটেড বহুত কাঢ়া হয়, আপোনালোকে জব পাবলৈ তাত এক্সাম ভালকৈ দিব। আপোনালোকে যিসকলে এক্সাম দিব ITI কেণ্ডিডেট হয়, ভালদৰে আপোনালোকক জনালোঁ মোৰ প্ৰব্লেমৰ কথা। গতিকে মই এই চেনেলটোত এনেধৰণৰ ভিডিঅ'বোৰ মানে এনেধৰণৰ কিছুমান
আহিবলগীয়া জব নটিফিকেশ্যন বা এনেকুৱা আই টি আই কিবা দৰকাৰ হ'লে আপোনালোকে সুধিব পাৰে। মোৰে হোৱা নাই, মই এইটো কথা জানো। এনেকুৱা হৈছে নীতিন গগৈ, আপোনালোকে ভিডিঅ'টো চাইছে, আই টি আই কেণ্ডিডেট হয়, যদি নীতিন গগৈ ভিডিঅ' আপোনালোকে চাইছে, তেওঁ জব হোৱা টাইমত জব কেঞ্চেল হৈ যায়, তেওঁৰ ভিডিঅ' চালে গম পাব। গতিকে কথাটো ইমানেই ক'লোঁ, যিমানখিনি মোৰ ক'বলগা আছিলে। মানে এনেধৰণৰ আপোনালোকেও যদি কেতিয়াবা এপ্লিকেশ্যন ফৰ্মত ভুল হয়, তেতিয়া আপোনালোকে মানে এনেধৰণৰ নকৰিব বুলি মই আপোনালোকলৈ ভিডিঅ'টো আগবঢ়ালোঁ। গতিকে ভাবোঁ আপোনালোকৰ সুবিধা হ'ব বুলি আপোনালোকে যদি এপ্লিকেশ্যন ফৰ্ম কৰি চাই ল'ব। আজিলৈ ইমানেই ভিডিঅ'টো।